কি হৈছিল আচলতে? এই গেৰেজত ৰাতিপুৱা গেৰেজখন খুলোতে দেখিছোঁ তাত বাঘ এখন আছে, সৰু পোৱালি বাঘ এটা। তাৰপৰা ফৰেষ্টৰ মানুহবিলাকক মাতিলোঁ, মানুহ গোট খালে, মানুহ বেছি দেখি হৈ পেলাই ইফালৰ পৰা খেদি খেদি আহি পেলাই এতিয়া ইফালে আহি পেলাই লুকাইছে, আমি ধৰিব পৰা নাই কোনখিনিত আছে কি আছে। ক'ত হাবিতে লুকাই আছে? হাবিত নহয়, এতিয়া ক'ত লুকাই আছে ধৰিব পৰা নাই না। মানে ঘৰৰ ভিতৰত থাকিব পাৰে? আমাৰ গাড়ীত বস্তু থোৱা গেৰেজ এখন আছে, তাৰ ভিতৰত সোমাই আছিলে। তেতিয়া আমি গম পালোঁ এইটো চাৰিওফালৰ পৰা বন্ধ আছে, সেইকাৰণে আমি ফৰেষ্টৰ মানুহবিলাকক মাতিলোঁ। এতিয়া মানুহ ইমান দেখিয়ে গেৰেজৰ পৰা ওলাই পেলাই বেলেগ ফালে পোৱালে। সৰু বাঘ আছে, বাচ্চা হয়, এতিয়া বিচাৰি পোৱা নাই, বিচাৰি পোৱা নাই। ফৰেষ্টৰ মানুহ অনুসন্ধান কৰি আছে কোনফালে গৈছে কি কৰিছে। মানে ভয় লাগিছে চাগে? মানে ভয়টো লাগিবই আৰু, বাচ্চা আছে, চব আছে, কোনফালে ক'ত সোমাই থাকে, কেতিয়াবা আজি সৰু আহিছে কালি ডাঙৰ আহিব পাৰে। আগতে ওলাইছে নেকি? আগতো নাই, এইটো প্ৰথমবাৰে, এইটো এনেকুৱা বস্তুটো প্ৰথমবাৰে বাবে পাইছোঁ। ওপৰলে গ'ল, সেইটো সেইটো একদম ওপৰ খাবলৈ গ'ল, পল্লা পল্লা নামে। আরে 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 বার আরে এখানে বসিব। বলা